একেটা কোঠাতে থাকিল প্ৰায় কটালে প্ৰতিটো মিনিট তাৰ বিপৰীতে বাঘটো চৰাঘৰ সোফাত উমলি থাকিল ৰিদীপ দত্তৰ ঘৰত কি জানো ওলাইছে আতংকিত সাবুৱাবাসীৰ দৌৰাদৌৰি লাগিছে ৰাতিয়ে কোনোবা অনাকাংক্ষিত অতিথি আহিল সাবুৱাৰ এজন ৰিদীপ দত্তৰ ঘৰলৈ আলহী মানে এনেকুৱা আলহী ভয়তে পৰিয়াললৈ ৰিদীপ দত্ত পলাল পুৱাৰ দৃশ্য এয়া কিনো ওলাইছে তাকে চাবলৈ সাবুৱাবাসীৰ উৎসুকতাৰ অন্ত নাই ওলাইছে কি জানে এইটো হয় এইটো প্ৰকাণ্ড নাহৰ ফুটুকি নিশা আলহী হৈ আহিল ৰিদীপ দত্তৰ ঘৰলৈ ঘৰৰ ভিতৰত বাঘ সোমাল ৰিদীপ দত্ত থাকে কেনেকৈ সকলো ওলাই গ'ল ভিতৰতে থাকি গ'ল এইটো কুকুৰ ৰিদীপৰ মৰমৰ কুকুৰ ৰাতিয়ে বন বিভাগক ফোন কৰিলে আহিল পুৱা তেতিয়ালৈ সাবুৱাত চাঞ্চল্য ভিতৰত বাঘ বাহিৰত এই জাক মানুহ সকলোৱে ডিঙি মেলি মেলি বাঘটোলৈ চাইছে কণমানি কেঁচুৱা কোলা তুলি আঙুলিৰে দেখুৱাইছে তাৰ পিছতে এখন যুঁজ বনকৰ্মী বনাম বাঘ অলপ অচৰপ সময় নহয় প্ৰায় 10 ঘণ্টা জুৰি চলি থাকিল যুঁজখন যুঁজ চলি থাকিল এওঁলোকে চাই থাকিল নতুন এটা এক্সপেৰিয়েন্স অৱশেষত বন বিভাগে বাঘটোক ট্ৰেংকুলাইজ কৰি পিঞ্জৰাবদ্ধ কৰিলে তেতিয়াহে এওঁলোকৰ ৰক্ষা 15 ঘণ্টা বাঘটো থাকিল 10 ঘণ্টা ধৰিলে বাঘ ধৰাৰ পিছতো এওঁলোকৰ ক্ষোভ বন বিভাগৰ ওপৰত এওঁলোকে ইমান পলম কৰিলে কিয় ফৰেষ্টৰ মানুহ খবৰ দিলে ফৰেষ্টৰ মানুহ ৰাতিপুৱা আহিছে 4টা বাজি পাৰ হৈ গ'ল 5টা মান বাজিলে তেওঁলোকে পাওঁতে বন বিভাগে বহুত অৱহেলা কৰি এতিয়া বাঘটো আমাৰ পৰা পিঞ্জৰা বন্ধ কৰি লৈ গৈছে খুব হলেও স্বস্তিৰ নিশ্বাস ৰিদীপ দত্তৰ মৰমৰ কুকুৰটোৰ প্ৰাণ ৰক্ষা পৰিল কুকুৰটো বচাৰ কাৰণে মই আপোনালোকক ধন্যবাদ স্থানীয় ৰাইজৰ মতে এইটো বাঘে নহয় এই অঞ্চলত আৰু বাঘ আছে সেয়ে এওঁলোকৰ এতিয়া সকাহৰ সমানে সমানে ভয় শংকাও এটাহে ধৰিলে বাকী কেইটাতো আছেই কেমেৰা পাৰ্চন দিনেশৰ সহযোগত ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট অৱশেষত জবনিকা পৰিল এক অন্তহীন উৎকণ্ঠাৰ আৰক্ষীয়ে অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ কৰিলে ব্যৱসায়ী আশ্ৰফ খানক ব্যৱসায়ীজনে আৰক্ষীক দিয়া স্বীকাৰোক্তিত গুৱাহাটী মহানগৰীত চলি থকা এটা বৃহৎ হানি ট্ৰেপিং চক্ৰ সম্পৰ্কত পোহৰলৈ আহিছে বহু পিছপৰ তথ্য হাতত মাৰণাস্ত্ৰ লৈ মহানগৰীত খুপনি পুতিছে বৃহৎ হানি ট্ৰেপিং চক্ৰই চক্ৰটোত পুৰুষৰ লগতে জড়িত হৈ আছে একাংশ মহিলা মহানগৰীত পুনৰ ভয়ংকৰ জাল পেলাইছে হানি ট্ৰেপিং চক্ৰই টাৰ্গেটত ব্যৱসায়ী চৰকাৰী চাকৰিয়াল সাৱধান হওক আপুনিও 21 এপ্ৰিলত হাতীগাঁৱৰ হিজুবাৰীৰ পৰা অপহৃত হৈছিল এজন ব্যৱসায়ী আশ্ৰফ খান 22 এপ্ৰিলৰ পুৱাৰ পৰা হাতীগাঁও আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে ব্যৱসায়ীজনৰ সন্ধানত আৰম্ভ কৰিছিল অভিযান 6 দিনৰ পিছত শুকুৰবাৰে পুৱতি নিশা মেঘালয়ৰ নংপুৰ পাহাৰৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আশ্ৰফ খানক গ্ৰেপ্তাৰ কৰিলে 2 মহিলা সহ 9জনকৈ অপহৰণকাৰীক 5 কোটি টকা দাবী কৰিছিল দলটোৱে চলিছিল দৰদাম নিৰ্ধাৰণ হৈছিল 1.5 কোটিৰ মুক্তিপণ কিন্তু মুক্তিপণ দিয়াৰ পূৰ্বে অপহৃত আশ্ৰফ খানক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষী 21 তাৰিখে আশ্ৰফ খান বুলি মানুহজনে তেওঁ দোকান বন্ধ কৰি এঠাইলৈ যোৱাৰ পাছত তেওঁ সেই ঠাইখনৰ পৰা এখন গাড়ীত কিডনেপ কৰা হৈছিল যোৱাকালি আমাৰ মেঘালয় নংপুৰ অঞ্চলত গৈ পেলাই এটা অভিযান চলোৱা হয় সেই অভিযানতে এই ভিক্টিম আশ্ৰফ খানক আৰু লগত আৰু অন্যান্য আমি কৰায়ত্ব কৰিবলৈ সক্ষম হ'লো 21 এপ্ৰিলৰ সন্ধিয়া 7:30 বজাত নিৰুদ্দেশ হৈছিল আশ্ৰফ খান সেইদিনাই পুৱতি নিশা 3:45 আহিছিল প্ৰথমটো ধন দাবীৰ ফোন কিন্তু পত্নীয়ে ৰিচিভ নকৰিলে ফোনটো 22 এপ্ৰিলৰ পুৱা 6 বজাত পুনৰ আহিল ধন দাবীৰ দ্বিতীয়টো ফোন কল তাৰ পিছতো আহিল 24 আৰু 27 এপ্ৰিলত আন দুবাৰ ধন দাবীৰ ফোন কল 27 এপ্ৰিলৰ ফোন কলৰ পিছতেই তৎপৰ হ'ল আৰক্ষী লগে লগে উলিওৱা হ'ল ফোন নম্বৰ কেইটাৰ CDR
তথ্য পোৱা গ'ল নগৰ বেৰাৰ পৰা কৰা হৈছিল ধন দাবী লগে লগে চলিল অভিযান গ্ৰেপ্তাৰ কৰিলে মুজাম্মিল হক আৰু সুৱেল কামৰুল হুছেইনক দুয়োৰে স্বীকাৰোক্তিত বিয়লি চলিল নংপুত অভিযান দুটা ঘৰত অভিযান চলাই উদ্ধাৰ কৰা হ'ল আশ্ৰফ খানক নংপুৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহম্মদ আলী জিন্না কালাম আলী আব্দুল মান্নান লুৎফুৰ ৰহমানক নংপুৰ নগৰ বেৰাৰ অভিযানৰ পিছতে সিজুবাৰীত চলিল হাতীগাঁও আৰক্ষীৰ অভিযান গ্ৰেপ্তাৰ কৰা হ'ল হানি ট্ৰেপিং চক্ৰৰ মাষ্টাৰ মাইণ্ড দুই মহিলাক লগতে গ্ৰেপ্তাৰ হ'ল হানি ট্ৰেপিঙৰ বাবে মহিলা যোগান ধৰা অটো চালক আসমত আলী 6 দিনৰ অন্তত আশ্ৰফ আলীক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল যদিও পুনৰ পোহৰলৈ আহিল মহানগৰীত সক্ৰিয় হৈ থকা হানি ট্ৰেপিং চক্ৰৰ চাঞ্চল্যকৰ খবৰ হানি ট্ৰেপিং চক্ৰটোৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে পিষ্টল খুকুৰি শিকলিসহ বহুকেইটা মোবাইল ফোন ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাছ পুহিছোঁ এই কথাষাৰ শুনাৰ লগে লগে পুখুৰী নাইবা বিলত মাছ পোহাৰ কথা হয়তো আপোনাৰ মনলৈ আহিব কিন্তু আপোনালোকক আজি বেলেগ এটা দৃশ্যহে আমি দেখুৱাবলৈ ওলাইছোঁ এই দৃশ্যসমূহ ভালদৰে মন কৰক পথৰ মাজত এখন বেনাৰ লিখা আছে এই পথৰ মাজৰ দৃশ্য প্ৰকৃততে আৰু এনেধৰণে এই পথৰ মাজত দ গাঁতৰ সৃষ্টি হৈছে আৰু যিখন বেনাৰ কথা আমি উল্লেখ কৰিছোঁ সেই বেনাৰখনো দেখুৱাম য'ত লিখা আছে মাছ পুহিছোঁ গাড়ী লাহে লাহে চলাব এই দৃশ্যসমূহ আপোনালোকে মন কৰক এনেধৰণৰ পথৰ অৱস্থা ৰাজ্যৰ এটা বিশেষ প্ৰান্তত আচলতে কলগাছিয়াবাসীয়ে অসম চৰকাৰ আৰু গড়কাপ্তানি বিভাগক কৰা ককৰ্থনাহে এয়া বিগত বছৰ ধৰি জৰাজীৰ্ণ হৈ আছে এইটো পথ ৰাস্তাৰ মাজত একাঠু পানী জমা হোৱাত আঁৰি দিয়া হৈছে মাছ পালনৰ বেনাৰ কলগাছিয়াৰ পৰা সৰ্বসংযোগী গড়কাপ্তানি বিভাগৰ ৰাস্তাৰ মাজত সৃষ্টি হোৱা পুখুৰী সদৃশ গাঁতত আছে এনেধৰণৰ মাছ পালনৰ সেই বেনাৰখন মাছ পালনৰ এই অভিনৱ আঁচনি গ্ৰহণ কৰিছে স্থানীয় লোকসকলে বাৰে বাৰে জনপ্ৰতিনিধিক আহ্বান জনায়ো সুফল পোৱা নাই ভুক্তভোগী লোকসকলে আৰু এইসকলৰ আশা পৰিৱৰ্তনকামী চৰকাৰখনে কিছু নহয় কিছু হ'লেও কাম কৰিব আৰু পথছোৱা মেৰামতি কৰিব কিন্তু বাস্তৱ ক্ষেত্ৰত এতিয়ালৈকে পথছোৱা মেৰামতিৰ কোনো পদক্ষেপেই গ্ৰহণ কৰা হোৱা নাই দুৰ্ভোগ ভুগিছে স্থানীয় লোকসকলে যাৰ ফলতে এনেধৰণে এই বেনাৰ আঁৰি দিবলগীয়া হৈছে বা এনেধৰণৰ এক পোষ্টাৰ আঁৰি দিবলগীয়া হৈছে মাছ পুহিছোঁ এই কথাষাৰ শুনাৰ লগে লগে বিভিন্নজনৰ মনলৈ পুখুৰী নাইবা বিলৰ কথাহে আহে কিন্তু বাস্তৱ ক্ষেত্ৰত এয়া অসমৰ এটা অঞ্চলৰ দৃশ্য ৰাস্তাৰ মাজৰ দৃশ্য পথৰ মাজতেই সেই বিশেষ বেনাৰখন লগাই দিয়া হৈছে য'ত তেওঁলোকে লিখিছে মাছ পুহিছোঁ গাড়ী লাহে চলাব কলগাছিয়াবাসীয়ে অসম চৰকাৰ আৰু গড়কাপ্তানি বিভাগক এনেধৰণে এতিয়া ককৰ্থনা কৰিবলৈ বাধ্য হৈছে কাৰণ বছৰ ধৰি জৰাজীৰ্ণ হৈ আছে এই পথছোৱা ৰাস্তাৰ মাজত একাঠু পানী জমা হয় যান বাহনসমূহ আবদ্ধ হৈ পৰে আগৰ চৰকাৰে দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিছে আমি পৰিৱৰ্তন আনিম উন্নয়নমূলক কাম কাজ কৰিম ৰাইজৰ কাম কৰিম এইবিলাক কৈছিল আমি ভাবিছিলোঁ কি যেন হ'বই নিশ্চয় কিন্তু দেখা গ'ল যে নহয় দুৰ্নীতি ভ্ৰষ্টাচাৰো আগৰ নিচিনাই আছে আৰু ৰাস্তা ঘাট বিগত স্বাধীনতাৰ পিছত এনেকুৱা অৱস্থা ৰাস্তা ঘাট আমি দেখা নাই ইয়াতে মানে কোনোবাই চাইনবোৰ্ড এটা আঁৰি থৈছে মাছ পুহিছোঁ গাড়ী লাহে লাহে চলাব অসম চৰকাৰ এতিয়া হঠাৎ মানে এনেকুৱা দেখি মানে অবাক হৈ গৈছোঁ মানে কি হ'ল এইটো মানে আজব খবৰ হৈ পৰিছে এটা ৰাস্তাত মানে মীন পালন কৰি আছে বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নতুন সভাপতিক লৈ জ্বলিছে এতিয়া ক্ষোভৰ জুই গৰিয়ামূৰীয়া দেশী পৰিষদকে ধৰি বিভিন্ন দল সংগঠন নতুন সভাপতিৰ নিযুক্তিৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হৈ পৰিছে দলৰ আভ্যন্তৰতো আনকি জ্বলিছে ক্ষোভৰ জুই বিজেপিত কোনে বহুৰূপী জাতি বিৰোধী মুক্তাৰ হুছেইনক বিজেপিৰ বৰপীৰা প্ৰথমে এওঁক চিনাকি কৰি দিওঁ এওঁ ৰাজ্যিক বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নতুন সভাপতি এতিয়া আহোঁ এওঁৰ পুৰণি চিনাকিলৈ মুক্তাৰ হুছেইন খান অসম চুক্তিৰ ঘোৰ বিৰোধী অসম চুক্তিৰ বিৰোধিতা কৰিয়েই আমচুৰ এজন প্ৰাক্তন নেতাই আগভাগ লৈছিল UMF দল গঠন কৰাত চেঙা সমষ্টিৰ পৰা বিধানসভালৈও আহিছিল এইজন মুক্তাৰ হুছেইন জাতিৰ স্বাৰ্থৰ বিৰোধিতা কৰা এইজন মুক্তাৰ হুছেইনকে ৰাজ্যিক বিজেপিৰ উঠি ৰজা বহি ৰজা সভাপতি ৰঞ্জিত দাসে ৰহস্যজনকভাৱে দিলে নিযুক্তি কিন্তু তাৰ পিছতে জাতি মাটি ভেটিৰ প্ৰতিশ্ৰুতি অহাৰ
তাৰ পিছতে ৰাজ্যৰ বিভিন্ন দল সংগঠনৰ তীব্ৰ প্ৰতিক্ৰিয়া বিজেপি দলৰ যে সংখ্যালঘু কোষ এই সংখ্যালঘু কোষত এগৰাকী অসম বিৰোধী আন্দোলনৰ নেতৃত্ব লোৱা নেতা যিগৰাকী নেতাই অসম আন্দোলনৰ বিৰোধিতা কৰি জন্ম হোৱা আমচুক নেতৃত্ব দিছিল অসন্তুষ্ট RSS অসন্তুষ্ট দলীয় কৰ্মকৰ্তাও একালত জাতিৰ বিৰুদ্ধে মাত মতা তথা ছদ্মবেশী লোকে এতিয়া বিজেপিৰ এনেধৰণৰ পদবী লাভ কৰিবলৈ লৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ নিজৰ ময়মতালিৰ বাবে এনেধৰণৰ ব্যক্তিয়ে স্থান পাইছে এতিয়া বিজেপিত কিন্তু তাৰ পিছতো একাংশ বিজেপি কৰ্মকৰ্তাই এতিয়াও মাত মতাৰ পৰা বিৰত হৈ আছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ক্ৰমাৎ অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে নগাঁৱত আৰু এনে সময়তে অপৰাধী ৰক্ষকৰ ভূমিকাত নগাঁৱৰ ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয় স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়া অপৰাধী দোষী প্ৰমাণিত নহয় কিন্তু কিয় আৰু কেনেকৈ এক প্ৰতিবেদন অপৰাধে ফসাই বিপি চিভিলে বসাই আপুনি যদি অপৰাধ কৰিছে তেনেহলে এতিয়া ভয় কৰিব নালাগে কাৰণ অপৰাধীক সুৰক্ষা দিবলৈ আছে নগাঁৱৰ BPCH চিভিল হস্পিটাল হয় নগাঁৱৰ ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয়ত বৰ্তমান বহু কুখ্যাত অপৰাধীয়ে নিৰাপদে আশ্ৰয় লৈ আছে বিপি চিভিল নগাঁৱৰ এখন ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয় ক্ৰমাৎ অপৰাধজনিত ঘটনা উদ্বেগজনকভাৱে বৃদ্ধি পাইছে নগাঁৱত IPL আৰম্ভ হ'ল সমানে সমানে নগাঁৱত আৰম্ভ হ'ল জুৱা বুধবাৰে নিশা খেনচুৱাত আৰক্ষীৰ অভিযান আটক কৰিলে এইজন সৈয়দ আহমেদ উৰফে দীপুক লগতে জব্দ কৰিলে জুৱা খেলৰ বাবে ব্যৱহাৰ কৰা নগদ ধন LED টিভিও দীপু কেৱল জুৱাৰীয়ে নহয় পূৰ্বেও বহু অপৰাধজনিত ঘটনাৰে জড়িত এওঁ আটক কৰাৰ পিছতে স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়া হ'ল দীপুক নিলে ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয়লৈ তেতিয়ালৈ হয়তো সকলো মেনেজ হৈ গৈছিল পুলিচ দেখি পথাৰে পথাৰে ঘোঁৰাৰ বেগত দৌৰা দীপুক অসুস্থ ঘোষণা কৰিলে চিকিৎসালয় কৰ্তৃপক্ষই ইমানেই অসুস্থ যে দীপুক গুৱাহাটীলৈ নিব লাগে চিকিৎসা কৰিব লাগে পৰিকল্পনা অনুমেয় তদন্ত স্তব্ধ নাইবা লেহেমীয়া কৰিব লাগে কিন্তু এয়াই প্ৰথম নহয় মই তাত ৰখি থাকোঁতে মোক ধৰি আনিছে সেইকাৰণে গুৱাহাটী মেডিকেল কলেজলৈ ৰেফাৰ কৰিছে পূৰ্বেও গ্ৰাম উন্নয়ন বিভাগৰ দুৰ্নীতিগ্ৰস্ত কনিষ্ঠ অভিযন্তা হৰেণ বৰাক এক প্ৰকাৰ ৰেহাইৰ পথ প্ৰশস্ত কৰি দিছিল এইখন হাস্পতালে গ্ৰেপ্তাৰ হোৱা হৰেণক স্বাস্থ্য পৰীক্ষাৰ বাবে ভৰ্তি কৰোৱা হৈছিল এইখন ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয়ত কেইদিনমান থাকি হৰেণ বৰা আৰু থানালৈ নগ'ল জামিন লৈ পুনে পুনে ঘৰলৈহে গ'ল কিন্তু কি ইয়াৰ আঁৰৰ ৰহস্য অপৰাধীক এনে বন্ধুসুলভ আচৰণ কিয় সমগ্ৰ বিষয়টো কাণত পৰিছে নগাঁও আৰক্ষীৰ সময় যাওক তদন্তত হয়তো সকলো ওলাব নগাঁৱৰ পৰা কেমেৰা পাৰ্চন হেমন্তৰ সহযোগত নীলোৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট এটা ৰাজপথে জলাকলা খুৱাইছে হাজোৰ ডিমুৰ জনসাধাৰণক অতি ব্যস্ততাপূৰ্ণ পথটো মেৰামতিৰ বাবে দীৰ্ঘদিনৰ পৰা দাবী কৰি অহাৰ পিছতো আজি পৰ্যন্ত মেৰামতি নহল যাৰ বাবে পথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে যুৱ ছাত্ৰ পৰিষদৰ লগতে স্থানীয় একাংশ লোকে ৰাজ্যৰ গুৰুত্বপূৰ্ণ গড় কাপ্তানি পথসমূহৰ দুৰৱস্থাই জনসাধাৰণক জিয়াটো ভোগাই আহিছে পথ নহয় যেন পুখুৰী কামৰূপ জিলাৰ ডিমু অঞ্চলৰ গড় কাপ্তানি পথসমূহৰ অৱস্থাও তথৈবচ এজাক বৰষুণতেই এককাল পানী এইটো কামৰূপ জিলাৰ কমলপুৰ মৰুৱা সংযোগী সমনাগুৰি গড় কাপ্তানি পথ দীৰ্ঘদিন ধৰি এজাক বৰষুণতেই পানীত ডুবি আহিছে এই পথটি প্ৰশাসন তথা বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ দাবী জনাই অহাৰ পিছতো আজি কুপতি নাই লোৱা কোনো বিভাগীয় ব্যৱস্থা চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ এই অনিহাই জনসাধাৰণক যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভোগোৱাৰ প্ৰতিবাদত অসম যুৱ ছাত্ৰ পৰিষদৰ ডিমুডুবক আঞ্চলিক সমিতিয়ে ৰূপায়ণ কৰিলে পথ অৱৰোধ কাৰ্যসূচী আমি আজি হীৰাপাৰা চুবুৰীত 1-2 ঘণ্টা পথ অৱৰোধ কাৰ্যসূচী পালন কৰিছোঁ ইয়াৰ মূল কাৰণ হ'ল কমলপুৰ মৰুৱা পথটি বহুবাৰ আমি দাবী দিছিলোঁ তেওঁলোকে কোনো কাণ খাপ দিয়া নাই কেতিয়াবা কিছুমান কেমেৰা আহি ইয়াত ৰাস্তাত জোখমাখ লয় আমি তেওঁলোকক সোধো বল দাদা কি চলিছে যে কমলপুৰ মৰুৱা পথটি মিনি হায়াৰ চেঞ্চন হৈছে কিন্তু এনেকৈ গৈ মাহৰ পৰা বছৰৰ পৰা বছৰ বাগৰি গ'ল তেওঁলোকৰ কোনো নতুন নিৰ্মাণ বা ৰিপেয়াৰিঙৰ কাম কোনো আৰম্ভ হোৱা নাই ডিমু অঞ্চলৰ অন্যান্য পথৰ সৈতে কমলপুৰ মৰুৱা ৰাজ্যিক গড় কাপ্তানি পথটো অতি শীঘ্ৰে নিৰ্মাণৰ দাবীত যুৱ ছাত্ৰ পৰিষদে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সদায় ব্যস্ত এই পথছোৱাৰ মেৰামতিৰ দাবী দীৰ্ঘদিনীয়া
কিন্তু আজি পৰ্যন্ত গড়কাপ্তানি বিভাগৰ কৃপা দৃষ্টি নপৰিল পথছোৱাত সেয়েহে এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে গাঁওখনৰ একাংশ মহিলায়ো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আই লিগৰ চেম্পিয়ন ট্ৰফিক লৈ বিপাঙত পৰিছে সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যন দেওবাৰে নিশা চেম্পিয়ন ট্ৰফি শ্বিলঙত আইজলে পাব নে কলকাতাত মোহন বাগানে পাব মুঠৰ ওপৰত একে সময়তে অনুষ্ঠিত হ'বলগীয়া খেল দুখনক লৈ ধৰ্ম সংকটত ভুগিছে ভাৰতীয় ফুটবল ফেডাৰেশ্যন আই লিগৰ চেম্পিয়ন ট্ৰফিক লৈ ধৰ্ম সংকটত সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যন দেওবাৰে নিশা ক'ত হ'ব আই লিগৰ চূড়ান্ত সিদ্ধান্ত শ্বিলঙত নে কলকাতাত ফেডাৰেশ্যনৰ পৰম্পৰা অনুযায়ী খেলৰ অন্ততে দিব লাগিব চেম্পিয়ন ট্ৰফি এইবাৰো দিব কিন্তু ফেডাৰেশ্যনে ট্ৰফি নিব কলৈ শ্বিলঙত আইজল এফচিৰ খিতাপ দখল কৰাৰ সম্ভাৱনাই অধিক যদিও কলকাতাত মোহন বাগানৰো সুযোগ আছে দেওবাৰে নিশা শ্বিলঙত লাজগৰ বিৰুদ্ধে আইজলে খেল ড্ৰ কৰিলেই আই লিগত চেম্পিয়ন দল হিচাপে চিহ্নিত হ'ব অসুবিধা হ'ব যদি লাজগৰ বিৰুদ্ধে আইজল পৰাজিত হয় আৰু একে সময়তেই কলকাতাত মোহন বাগান যদি জয়ী হয় তাতে দুইখন খেল হ'ব একেদিনাই একে সময়তে মুঠৰ ওপৰত দশম বৰ্ষৰ আই লিগৰ চেম্পিয়ন ট্ৰফিক লৈ মহা সংকটত ভুগিছে সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যন লাষ্ট মেচ এতিয়া কলকাতাতো আছে আৰু শ্বিলঙত আছে শ্বিলং লাজঙে খেলিব আৰু আইজল এফ চি কৰিব দুইটাই ৰঙা টীম কিন্তু দুইটা ৰঙা টীমৰ যুঁজত যদি এই পচিবিলিটিজ দিয়াৰ আইজলে জিকাৰ চান্সে বেছি এখনৰ পিছত আনখন সভা অনুষ্ঠিত কৰাৰ পিছত উপায়ন্তৰ হৈ ফুটবল হাউচত সিদ্ধান্ত হৈছে দুইটা স্থানতে থাকিব আই লিগৰ ট্ৰফি এটা স্থানত থাকিব মূল ট্ৰফি আৰু আনটো স্থানত থাকিব ৰেপ্লিকা স্পৰ্টছ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট বিজেপিৰ দুই বিধায়িকাক লৈ হাইটেক ৰাজনীতিৰ আশ্ৰয় লৈছে প্ৰধান বিৰোধী দল কংগ্ৰেছে এজন উপ আৰক্ষী অধীক্ষকে ফেচবুক পোষ্টত বিতৰ্কিত মন্তব্য কৰাৰ পিছত এই প্ৰসংগটোক লৈ তৎপৰ হৈ পৰিছে প্ৰদেশ কংগ্ৰেছ আজি কংগ্ৰেছৰ তৰফৰ পৰা দুই বিজেপি বিধায়কক কংগ্ৰেছত যোগদান কৰিবলৈ আহ্বান জনায় এজন কংগ্ৰেছী নেতাই কিয়নো বিজেপিৰ মজিয়াত গুৰুত্ব আৰু সন্মান নাই হেনো মহিলাৰ আপোনালোকৰ প্ৰতি অন্যায় হৈছে আপোনালোকৰ চৰকাৰে ব্যৱস্থা নলয় আসলতে আপোনালোকৰ চৰকাৰে মহিলাক গুৰুত্ব নিদিয়ে দল এৰক আমাৰ দললৈ আহক ৰাজ্যৰ দুই মহিলা বিজেপি বিধায়কলৈ এই আহ্বান এজন কংগ্ৰেছ নেতাৰ ফেচবুকৰ মাধ্যমেৰে প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক নব তালুকদাৰে জনালে এই আহ্বান ইতিমধ্যে ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে এজন আৰক্ষী বিষয়াৰ বিতৰ্কিত এটা ফেচবুক পোষ্টক লৈ নাম নলোৱাকৈ এগৰাকী বিজেপি বিধায়িকাৰ বিৰুদ্ধে দেহ ব্যৱসায়ত জড়িত থকাৰ অভিযোগ আনিছে আৰক্ষী বিষয়াজনে এই ফেচবুক পোষ্টক লৈ বিতৰ্ক অব্যাহত থকাৰ সময়তে প্ৰদেশ কংগ্ৰেছৰ নেতাজনৰ আহ্বান দুই বিজেপি বিধায়িকালৈ আহক বিজেপি এৰি কংগ্ৰেছলৈ আহক বিতৰ্কিত আৰু স্পৰ্শকাতৰ বিষয় এটাক লৈও ৰাজনীতি কংগ্ৰেছ নেতাৰ লক্ষণীয়ভাৱে সমালোচনা কৰাৰ বিপৰীতে এইজন নেতাক প্ৰকাৰান্তৰে ৰক্ষণাবেক্ষণহে দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰাই যদি তেওঁ যি কোন জেনেৰেল ছেক্ৰেটাৰী দিছে মই নাজানো কিন্তু কথাটো হৈছে কি এজন জেনেৰেল ছেক্ৰেটাৰী হিচাপে তেওঁ নিজৰ মনৰ ভাৱটো ব্যক্ত কৰিছে আৰু ইট ইজ এ ফেক্ট এইটো হয় একে ধৰণৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰো অভিযোগৰ আঙুলি প্ৰধানমন্ত্ৰী মোদীলৈও ইট ইজ এ ফেক্ট যে বিজেপি দলে মহিলাক সন্মান দিব নাজানে আৰু মহিলাক তেওঁলোকে সন্মান নাই দিয়া স্বয়ং বিজেপিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মহিলাক সন্মান নকৰে তেওঁ নিজৰ পত্নীকে স্বীকৃতি দিয়া নাই তেওঁ নিজৰ পত্নীকে স্বীকৃতি দিয়া নাই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সন্দৰ্ভতো সৰব হ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতিজন এই ক্ষেত্ৰত চৰকাৰৰ সদিচ্ছাৰ অভাৱ বুলি অভিযোগ কৰি ৰিপুন বৰাৰ দাবী কংগ্ৰেছ আছে অসম চুক্তিৰ লগত আজি ড্ৰাফ্ট পাব্লিকেশ্যনটো হোৱাই নাই আৰু গোটেই এজ এ হ'ল গোটেই NRC প্ৰক্ৰিয়াটোৱে সম্পূৰ্ণৰূপে এতিয়া স্থবিৰ হৈ পৰিল টকা পইচা চেণ্টাৰে যেনেকৈ দিব লাগে আজি দিয়া নাইকিয়া ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম
Northeast. এতিয়া চাওঁ হওক এইখিনি মুহূৰ্তৰ ছুপাৰফাষ্ট আপডেট। ডিমাহাছাওৰ হাতীখালীত 4জনীয়া ডকাইতৰ দলে এজন লোকৰ পৰা লুটি নিলে প্ৰায় 2 লাখ টকা। কাঠমিলৰ কৰ্মচাৰীৰ বেতন দিবলৈ আনিছিল ধনখিনি। ঘটনা সন্দৰ্ভত থানাত গোচৰ ৰুজু কৰিছে কাঠমিলটোৰ স্বত্বাধিকাৰী। দক্ষিণ কামৰূপৰ সোণতলীত এগৰাকী মহিলা সন্ধানহীন। গুৱাহাটীলৈ অহাৰ পথত সন্ধানহীন নুৰজাহান বেগম নামৰ মহিলাগৰাকী অপহৰণকাৰীৰ কবলত পৰাৰ সন্দেহ পৰিয়ালৰ। তেজপুৰৰ মৰা ভৰলী নৈত কিশোৰৰ সলিল সমাধি। নৈত উটি অহা খৰি ধৰিবলৈ যাওঁতে পানীৰ সোঁতে উটুৱাই নিলে কিশোৰটিক। নদী আৰক্ষী আৰু SDRFে উদ্ধাৰ কৰে কিশোৰটিৰ মৃতদেহ। গোৱালপাৰা জিলাৰ ধূপধৰা থানাৰ অন্তৰ্গত ধানবৰীত হত্যাকাণ্ড। এগৰাকী 19 বছৰীয়া বোৱাৰীক স্বামীয়ে হত্যা কৰাৰ গুৰুতৰ অভিযোগ। ধূপধৰা আৰক্ষীৰ দ্বাৰা স্বামীসহ পৰিয়ালৰ লোকক আটক। হোজাৰ মাটিখোলাত গছত ওলমি থকা অৱস্থাত মহিলাৰ মৃতদেহ উদ্ধাৰ। মৃত মহিলাগৰাকীৰ নাম মনিকা বালা। হত্যা নে আত্মহত্যা এয়া এতিয়া ৰহস্যৰ আৱৰ্তত। ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীৰ তদন্ত আৰম্ভ। তিনিচুকীয়াত চাহ মজদুৰ সংঘৰ প্ৰতিবাদ। দিনজাত ৰঙাগুড়া আৰু নাডুৱা বাগিচাৰ শ্ৰমিকৰ প্ৰতিবাদী কাৰ্যসূচী। উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত চাহ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী। 2 ৰাজ্যৰ জনসাধাৰণ সমবেত হ'ল উমচিয়াং নৈত। নৈখনত দেখা গ'ল পৰম্পৰা, সমন্বয় আৰু সংস্কৃতিৰ এক অপূৰ্ব নিদৰ্শন। বহাগৰ আনন্দ উল্লাসৰ মাজতেই অসম মেঘালয়ৰ সীমান্তৱৰ্তী উমচিয়াং নৈত অনুষ্ঠিত হ'ল মৎস্য চিকাৰৰ সুকীয়া পৰম্পৰা। নলবাৰী জিলাৰ মোকালমোৱাত চাঞ্চল্যকৰ ঘটনা। এগৰাকী ছাত্ৰীক এজন সুৰামত্ত যুৱকৰ প্ৰহাৰ। চণ্ডীবেধী বালিকা বিদ্যালয়ৰ 7ম শ্ৰেণীৰ ছাত্ৰীগৰাকী গুৰুতৰভাৱে আহত। আৰু এয়া আছিল আজিৰ নিউজ 18 প্ৰাইম। নমস্কাৰ। হেডলাইন আগবঢ়াইছে ৰূপমন্ত্ৰ ফেচ ক্ৰীম। ই কোনো কসমেটিক নহয়, আয়ুৰ্বেদিক ঔষধিযুক্তহে।
All 5 accused held for torture and abuse of 4 witchcraft victims from Pasighat granted bail. Locals cry foul. Hundreds protest outside DC office demanding justice. Near extinction for Congress in Manipur. 4 Congress MLAs switched to BJP. Lone TMC MLA from Thanga constituency also joins Bharatiya Janata Party. Leopard trapped inside house in Dibrugarh rescued after tranquilization. Family evacuates house, informs forest department after learning of the presence of leopard inside. No one injured. Tripura High Court orders seizure of properties at West Tripura DM's office after state government fails to clear outstanding debt of over rupees 6 lakh pending since 1983. Kidnapped businessman rescued from honey trappers in Shillong. 9 arrested from Shillong and Guwahati for kidnapping businessman. Former principal of Cotton College, Professor Dilip Kumar Borua, no more. Assam mourns death of noted economist and quiz master Dilip Borua. Arunachal Pradesh Monastery declares forest near Bhutan as conservation area, now a protected zone for red pandas under Mon Lakela Community Conservation Area. You're watching Northeast Prime. All 5 accused arrested in connection with the alleged torture and abuse of 4 people of the same family from Pasighat were granted bail yesterday evening. Despite several local organizations in Pasighat submitting a petition in the local court asking not to grant bail to the accused persons, all of the 5 accused in the case were granted bail yesterday. The court during its hearing said that the decision to grant them bail is because of the lack of evidences. The 5 arrested, Osor Moyong Tayeng, Chintia Moyong, Magsup Yomso, Aido Moyong and Kadu Moyong have all been granted bail after they were arrested by Pasighat police for allegedly torturing and abusing 4 members of the same family in the name of practicing witchcraft. And meanwhile, members of the Adi Ben Kibang Youth and Women Wing, along with the Women Against Social Evils, Zering Makir Society and all Bogong Students Union staged a protest rally in front of the Deputy Commissioner's office in Pasighat on Friday. The peaceful rally turned violent when protesters clashed with the police stationed in front of the DC's office to quell the situation. Demanding that the police re-arrest the 5 accused, the protesters alleged that neither the public prosecutor nor the police were aware of the bail being granted to the accused. Demanding new arrest warrant to be issued, the protesters shouted slogans against the district administration. The situation soon turned violent as protesters came into direct confrontation with the police station there to stop any untoward incident. The protesters demanded an immediate inquiry into the matter and asked the district administration not to let the culprits scot-free, despite repeated pleas made by the organization not to grant them bail under any circumstances. म्यूजिक का केस में उस दिन जो हुआ था, यहाँ पे 5 अक्यूज अरेस्ट हुआ था और अरेस्ट होने के साथ साथ इतना जल्दी बेल दे दिया। वेरेज पुलिस ने बोला था कि नहीं, इसको रिमांड में रखना, इंक्वायरी चल रहा है और पुलिस ने लिखा भी था कि उसको नहीं, अभी उसको बेल नहीं दे सकता है। उसके बाद सीजीएम ने पता नहीं कैसे बेल दे दिया, वेरेज पब्लिक प्रोसिक्यूटर भी उसमें नहीं था, पुलिस को भी नहीं बुलाया तो बेल दे दिया। हमारा मांग है कि री अरेस्ट वारंट इशू करना है और जो बेल दिया है उसको रिवोक करना है इमीडिएट। अगर नहीं होगा तो आज कुछ लॉ एंड प्रॉब्लम ऑर्डर अगर कुछ होता भी है तो उसका रिस्पॉन्सिबल भी सीजीएम ही होगा। मैं ज्यादा नहीं बोलेगा, यही बार बार बोलेगा, बेल कैंसिल करना है और री अरेस्ट करना है। ये जो अंदर हमारी बातचीत हुई है, इसमें आप लोगों को भी पता चल गया होगा कि हम इसमें जो हमारा काम है चार्जशीट करना, इसको हम विद इन 3 वीक्स पूरी कोशिश करेंगे कि इसको चार्जशीट कर देंगे। और बाकी कुछ इसमें एस्पेक्ट्स हैं जो अभी भी वो हैं, पर हम इसमें अपनी तरफ से अपनी 100% कोशिश करेंगे, विद इन 3 वीक्स चार्जशीट कर देंगे। पहली बात, क्योंकि कंडीशनल बेल ग्रांट हुई है, अगर मान लीजिए कोई हमें ऐसी अगर विक्टिम अगर अक्यूज कोऑपरेट करने को मना करते हैं तो उसमें हम जो लीगल कार्रवाई होगा बेल रिजेक्शन के लिए जो भी होगा, हम पूरी लीगल कार्रवाई करेंगे। तो इसलिए आप इस बात को लेकर निश्चिंत हों।
Okay, so assurance has been given by the district administration there that they will be filing the charge sheet. But on the other hand, the situation turned violent when the protesters were firm on their demand, and they were also alleging that the administration or the police, they did not have any clue. So we're joining us now on the phone is our correspondent from Itanagar, Irani Sonwal. So Irani, tell us about the updates. So how is the situation present there? At the present, how is the situation there? Yes, Gitashri, as our viewers are already watching the visuals from the protest in Pasighat, so the Adibani Kebang and the other organizations motto behind this process, we can say that, just law should be equal for everyone. Because we already know that this case has some accused are already from high-profile family, as we know that Bidol Tang is the education secretary, and there is daughter-in-law of former chief minister Gelong Apang. So now the organizations are questioning the CJM, because the CJM is the authority who granted the bail. So when News18 tried to contact Adibani Kebang Youth Wing, they clearly told us that they first of all objected bail to be granted from the court. But the CJM somehow granted the bail, and interestingly, the bail application came in the evening when there was no staff in the court. That's a very interesting thing. And the Adibani Kebang Youth Wing also informed us that the CJM issued the bail violating the proper procedure of the court, that too without any statement from the investigating officer and without taking any concern from the public prosecutor. So right. after so the protesters that, are firm on their demand. Right, Irani, but tell us about the victims. So we saw those victims being brutally tortured, but where are they presently? And what we are learning is that they have also been shunned by their own community and their own people. So is anybody coming forward for their help? Yeah, the victim, one victim is with her relative, and the others are under medical observation as of now. But I also want to inform that the CJM, when the Adibani Kebang Youth Wing questioned the CJM, that why did you grant the bail when we requested not to give a bail to this accused? Because this is a heinous crime. So that CJM answered to the youth wing that an order came from the High Court. So secondly, the youth wing also questioned him that where is the order? Can you please show us the order? He couldn't show any kind of order from the High Court. So the CJM is trying to, help the accused or help the high-profile people behind this crime. That's still a question. But after talking to the victim by News18, as we showed the visuals where the victims are speaking upfrontly that what happened exactly with them, it's seriously very sad that Arunachal, which is a very peaceful state, this kind of criminal acts are going on around these days. Right. So a lot of questions being raised there. But what we are seeing in the visuals is that confrontation between the protesters and the police or the security personnel. So how is the situation at this moment? Yeah. So after the youth wing questioned the CJM, and later on they came to a conclusion that the youth wing will submit a fresh application to arrest the 5 accused. So they would be writing an application again. Again, the process would start from the scratch. And now the youth wing will also file a petition wherein they will be, requesting the court not to grant any bail in future. Right. Thanks, Irani, for getting us all the details. So a lot of questions arising there, but on the other hand, Superintendent of Police Manav Tayal, meanwhile, assured of filing a charge sheet in just 3 weeks. Listen in.
Okay, we'll get you that reaction in a short while. But coming to the next story, the Congress was dealt with a major blow in Manipur on Friday as 4 more of its MLAs joined the ruling Bharatiya Janata Party in a ceremony held at the party headquarters in the state capital in fall in the presence of Manipur Chief Minister N. Biren Singh and NEDA convener Himanta Biswa Sharma. Earlier, 2 Congress MLAs had joined the BJP soon after the Saffron Party-led coalition government came into power in Manipur. The 4 Congress MLAs who joined the BJP on Friday are Y. Surchandra, Gamthang Hauke, O. Lukhoi and S. Bira, and they were felicitated by Chief Minister N. Biren Singh and State Unit President K. Bhavananda. However, the shocker for the day also came for Mamata Banerjee-led TMC, where its lone MLA T. Rabindra Singh from Thanga Assembly constituency to switch sides to the BJP. Remember that T. Shyamkumar was the first Congress MLA to join the BJP right after the assembly elections, helping the BJP reach the required numbers to stake claim to form the next government in Manipur. He was sworn in as cabinet minister on March 15 with Congress MLA Gin Shwan Hao Zu following him a month later. With this, the Congress's strength in Manipur Legislative Assembly came down to 22 and the BJP's strength in the Assembly has risen to 38. Yesterday, Rahul Gandhi has that meeting of strengthening Congress in Northeast. Today, 4 MLA has defected from Congress. So you can see how Congress is in Northeast and how BJP is gaining strength day by day in Northeast. We have already strengthened our organization in Tripura and Meghalaya. And our national president Amit Shah ji is coming to Tripura on 6th and 7th. And we have already started working in that direction. The Congress is shrinking day by day. Congress is shrinking there, and it is a sinking ship. And it belongs to a family. It is not a democratic party. I repeat again. And so I feel that in due course of time, ultimately maybe India may be free from Congress. BJP under the leadership of Prime Minister Narendra Modi and Amit Shah has a long vision for the country, and he works for the development of the country. Under such a dynamic leadership, the country is now marching forward. After a prolonged rescue operation since today morning, a leopard that was trapped inside a house in Chabua of Assam's Dibrugarh district was finally rescued. The leopard had sneaked into the residence of one Rilip Datta in Balijan area of Chabua last night in search of food. The family immediately evacuated the house and informed the forest department. A pet dog was unfortunately trapped inside the house along with the leopard, reportedly for over 12 hours, but he escaped unhurt. A team of forest guards and experts from CWRC Kaziranga arrived at the spot and rescued the leopard after successfully tranquilizing it. The incident has triggered fear among the locals who claim to have witnessed increased movement of leopards in the area. After a successful rescue mission by IFAW and Wildlife Trust of India team, the leopard is all set to be released into the wild tomorrow. কুকুৰটো আছিল যে কুকুৰটোক মানে হদাই ভুকে আমাৰ কুকুৰ ভুকিলে বা গৰু পলি সিহলে আমাৰ হদাই ওলাই ওলাই অভ্যাস হৈ গল আমি তেনেকৈ ওলাই হতে দেখা পালো ৰাতি 1মান বজাত পুলিচ আহি পালেহি তাৰ পিছত ফৰেষ্টৰ মানুহ খবৰ দিলে ফৰেষ্টৰ মানুহ ৰাতিপুৱা আহিছে 4টা বাজি পাৰ হৈ গল 5টামান বাজিলে তেওঁলোক পাওঁতে সাধাৰণতে এটা নাহৰ প্ৰতিকা সচেতন হ'বলৈ ইডিওসেনক্ৰেসি থাকে সব এনিমেলৰ ডিফাৰেন্ট আমি ইমান দিন এটান কৰিলো কেতিয়াবা কোনবা 10 মিনিটত কোনবা 15 মিনিট কোনবা 45 মিনিট এনেকুৱা ষ্টেজত লৈ থাকে টাইম ইয়াৰ পৰা আমি জয়পুৰ অভয়াৰণ্যলৈ লৈ যাম এটা ইয়াৰ পৰা আমি এটা বাঘটো ৰেস্কিউ কৰি আমি জয়পুৰ অভয়াৰণ্যত এৰি দিম বাঘটো কিমান বয়সৰ বাঘ হ'ব মানে এইটো প্ৰাপ্তবয়স্ক আমি অনুমান কৰিছোঁ প্ৰাপ্তবয়স্ক এটা লিওপাৰ্ড এইটো গাড়ী মতা মাইকী আমি এতিয়া পিছতহে আমি এইটো থিৰাং কৰিব পাৰিম News from Tripura. The High Court in Tripura has ordered to seize all properties of West Tripura District Magistrate's Office, including his car, to recover a pending amount of rupees 6,05,955 that the state government was due to pay up to one man since 1983.
Shahadev Kishore Dev Burman, son of late King Maharaj Bir Bikram Kishore Manikya Bahadur, had sold a plot of land at Shalbagan to the state government way back in 1983. The government was supposed to pay rupees 48,000 to the royal descendant. However, protracted legal tussles saw the state government drag this matter from court to court. Amidst the lingering court proceedings, Prince Shahadev Kishore Dev Burman passed away in 2006. Finally, the state government paid rupees 5,35,000 to Maharaj Kumar Nakul Bikram Kishore Dev Burman, brother of the departed prince, in 2013. Till day, an amount of 6,05,955 amount was pending, and thus the Tripura High Court on Thursday ordered to seize all the table chairs of DM office if the amount is not paid. जमीन हम लोग का था और हम लोग केस में भी जीते थे हम लोग, और कोर्ट से ऑर्डर दिया था कि इसका जो कॉम्पनसेशन है पैसा है लौटा दिया जाए पार्टी को। तो बहुत दिन से स्टेट गवर्नमेंट इसको पेंडिंग करके रखा था। तो लास्ट 2 बार डीएम का ऑफिस में क्रूक करने के लिए कोर्ट से ऑर्डर दिया था। ये 3rd टाइम हुआ है। तो इस बार स्ट्रांगली कोर्ट से ऑर्डर किया, अगर पार्टी को पैसा वापस नहीं किया जाता तो ऑफिस का जितना भी प्रॉपर्टी है, एसेट है, चेयर हुआ, गाड़ी हुआ, सब क्रूक करके पार्टी को लौटाया जाए। A businessman who went missing a week ago was rescued from honey trappers in Shillong. In a joint operation by Guwahati City and Meghalaya Police, Arshad Khan was rescued from a desolate place at Nongpo, where he was shackled inside a room by the kidnappers. Police have so far arrested 9 persons in this connection, including 2 women. 4 of them were nabbed from Shillong. The prime accused in this honey trapping case was captured from Guwahati's Hatigaon area. The kidnappers, led by this woman, had demanded rupees 5 lakh from Arshad Khan. Khan's family members had lodged a complaint with the Hatigaon police station on April 21 when he went missing. How did Arshad Khan become a victim of honey trapping is not yet known. All 9 accused are currently being interrogated. তেওঁলোকে বাৰে বাৰে তেওঁলোকে 1.5 কোটি টকাৰ ডিমান্ড দি আছিল। সেই ডিমান্ডটো যেতিয়া আহে তেওঁলোকৰ টেলিফোনবিলাকো আহিছিলে বেলেগ বেলেগ ঠাইৰ পৰা। আমি যেতিয়া লোকেশ্যনবিলাক চাওঁ পেলাই প্ৰথমতে নগৰবেৰাত য'ত আমাৰ একিউজ আছে বুলি আমি সন্দেহ কৰিছিলোঁ, তালৈ যোৱাৰ পাছত তেওঁলোকৰ তাৰ পৰা 2জন মানুহ লৈ যিয়ে জড়িত এই কেছটোত, তেওঁলোকক লৈ পেলাই ৰাতিয়েই নংপো, মেঘালয় নংপো অঞ্চলত গৈ পেলাই এটা অভিযান চলোৱা হয়। সেই অভিযানতে এই ভিক্টিম আশ্ৰফ খানক আৰু লগত আৰু অন্যান্য আমি কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ। লগতে আপোনালোকে দেখিছে তেওঁৰ লগত 7.65 এটা পিষ্টল, লগতে 5 ৰাউণ্ড গুলি, কেইবাটাও মোবাইল ফোন, লগতে খুকুৰি এখন পোৱা হৈছে, এইবিলাক পোৱা হৈছে। কিন্তু যিবিলাক গোটেই গেংটোত যিবিলাক মানুহ জড়িত আছিলে আটাইবোৰে ইতিমধ্যে ধৰা পৰিছে, আৰু যদি কিবা আছে কাৰোবাৰ জড়িত হৈ থকাৰ এভিডেন্স তথ্য আমি এওঁলোকক ইণ্টাৰগেট কৰাৰ পিছত সেইখিনিও আমি কৰিব পাৰোঁ। কেৱল 5 crore লাগে, মই ক'লোঁ গোটেই সম্পত্তি বিক্ৰী কৰিলেও 1 crore নহ'ব মোৰ। বাকী মোৰ লগত পইচা পাতিৰ কথা পতা নাই, মোৰ ঘৰৰ লগত যোগাযোগ কৰিছে। তাতে আপোনাক সম্পূৰ্ণৰূপে বান্ধি থৈছিল নেকি তাতে ঘৰটো? এনি টাইম বান্ধিছে। তাতে মাৰপিট কৰিছিল নেকি? তাত মাৰপিট কৰা নাই। খোৱা বোৱা কি দিছিলে? খাবলৈ লাগিছিল স্লাইচ ৰুটি, বিস্কুট। আমাৰ ইয়াৰে খান বুলি এজনক কিডনেপ কৰি লৈ গৈছিলে আজি প্ৰায় 5 দিন হ'ল। তেওঁ সেই ডিমাণ্ড দি আছিলে। আমি সেই বেচিছত ইনভেষ্টিগেশ্যন চলাই আছোঁ। আজি টোটেল 7জন গোটেই গেংটোৱে ধৰা হৈছে আৰু এটা পিষ্টল পোৱা হৈছে। 5 কোটি টকা ডিমাণ্ড দিছিলে। লম্পুৰ ওচৰত খাবলৈ 3 টাইমৰ ভিতৰত। The former principal of Cotton College, Guwahati, and noted economist Professor Dilip Kumar Borua passed away today after prolonged illness. He was undergoing treatment at the Ayurchandra Hospital in Guwahati. Professor Borua was a pioneer in molding young minds through quiz competitions. He was one of the most revered quiz masters of our time. People across Assam and abroad mourned the death of Professor Dilip Kumar Borua. He was laid to rest at the Navagraha crematorium amidst a sea of mourners, including his colleagues and students. তেওঁ ইয়াতে ল'ৰালি কালটো ইয়াতে আছিল বুলি মই গম পাওঁ দুটাৰ মুখৰ পৰা।
আমাৰ চি প্লাজাৰ প্ৰাথমিক চিলাঘা প্ৰাথমিক বিদ্যালয়ত ৪ৰ্থ শ্ৰেণীলৈকে পঢ়িছিল। তাৰপিছত তেওঁ শ্বিলঙতো পঢ়া শুনা কৰিছিল। তাৰপিছত কটনৰ প্ৰিন্সিপাল আছিল। তাৰপিছত ইউনিভাৰ্চিটিৰ ইকনমিক্স ডিপাৰ্টমেণ্টৰ হেৰি আছিল, লেকচাৰ মানে প্ৰফেচাৰ আছিলে। তেওঁৰ মৃত্যুত আমাৰ গোটেই পৰিয়ালৰ লগতে আজি অসমবাসীৰ তেওঁক জানে, চবেই দুখিত। A team led by Minister of Fiji and Power and Labour D.D. Bhutia met His Holiness the Dalai Lama on Thursday in the national capital and discussed on organizing Kal Chakra Puja at the Tathagata Sal in Ravangla of South Sikkim this December. The Kal Chakra tradition revolves around the concept of time and cycles, from the cycles of the planet to the cycles of human breathing. It teaches the practice of working with the most subtle energies within one's body on the path to enlightenment. Protesting against the centre's move to stop the distribution of sugar and kerosene in fair price shops in subsidy rate, shopkeepers of Dharmanagar staged a protest demonstration in Agartala. The Tripura Ration Shop Dealers Association organized a 4-hour-long demonstration in front of the city centre with a 4-point charter of demands. Speaking to News18 Assam Northeast, one of the protesters said that they will submit a memorandum to Prime Minister Narendra Modi in New Delhi on July 28 in this regard. जो फेयर प्राइस होता है ऑल इंडिया बेसिस, वो फेयर प्राइस में चीनी बंद कर रहा है, अभी आटा भी बंद कर रहा है, केरोसिन भी बंद हो रहा है। हम उन लोगों को समर्थन नहीं किया, उसके प्रतिवाद से आज ये घनावस्थान चल रहा है। वो नेसेसरी फूड है और ये हमारा फंडामेंटल राइट्स है। A step taken for the conservation of red pandas in Bhutan in what is known as the yet to be sighted huge ape-like creature or Yeti's domain in Bhutan. The Sakting Wildlife Sanctuary will have its western boundary guarded under the Mon Lagyala Community Conservation Area. The Mon Lagyala Buddhist Cultural Society and the Kalaktang Sokpa, a confederation of more than 20 Monpa villages, have decided to set aside a significant portion of the forest belonging to the monastery for biodiversity conservation. The MLBCS declared about 85 square kilometers of a forest adjoining Bhutan's Sakting Wildlife Sanctuary as Mon Lagyala Community Conservation Area during an event organized at Domko village Wednesday last. The MLCCA, named after the Gompa, is an important habitat of the red panda, alpine mastia, high-altitude pheasants and the Asiatic black bear. WWF India has been supporting the local communities and the MLBCS to secure forest for species conservation and long-term management to address livelihood needs of the people. Sports now. At least 600 to 700 fans of Aizawl FC are travelling to Shillong to watch and cheer Aizawl FC play against Shillong Lajong on Sunday afternoon. Buses and maxi cabs in Aizawl are all booked till Saturday as fans are rushing to Shillong to watch the most important match of the I-League, which will decide the title winner of 2017. The final I-League match of 2017 is all set to be played on Sunday between Aizawl FC and Shillong Lajong. This time, Dao fans will travel several hundred kilometers in fact, to cheer for their team, who are on the verge of creating history by becoming the first team from Northeast to win the I-League title. Aizawl FC needs just 1 point to clinch the title, and it's not only the players who will just fight hard to win this very important point. The fans will also be there at home and away, fighting till the last whistle. So are you all Aizawl FC fans? Yes. We wish Aizawl FC to win the title. What is your prediction? 3-1. About the strike and defense. I'm planning to watch, but I don't have much time to go to Shillong. Yeah, I'm planning to watch from TV. Of course, they will win. Yeah, my predictions will go to, I think, 2-0. We are supporting good enough for the team, so this spirit will make us the winner and the champion. In more national news, the wreath-laying ceremony for the 3 brave hearts who laid down their lives in the Kupwara attacks yesterday took place today. The grief-stricken families are still mourning their loss even as the hunt is on
for the third terrorist in the Kupwara attacks. 2 terrorists were killed after they launched an attack on an army camp in Kupwara. Meanwhile, tension in the valley prevails after a civilian was killed in army firing. The army opened fire on a group of protesters who demanded that the bodies of the terrorists must be handed over. 50-year-old civilian Mohammed Yusuf was killed in the firing. And Indian cricketer Gautam Gambhir has lent his hand of support to the children of the 25 CRPF men who were killed in the Maoist attack that rocked Chhattisgarh on Monday. The Kolkata Knight Riders skipper has said that his foundation will take care of the entire education expenses of the children of those martyrs. Gambhir also confirmed that the work has already started in this regard and that the progress will be made public soon. In one of the worst Naxal attacks in Chhattisgarh, 25 CRPF jawans were killed and 7 others sustained serious injuries when Maoists attacked a patrol party of the 74th Battalion of the paramilitary force near Burkapal village under Chintagufa police station limits on April 24. And Bahubali 2 is smashing all records. Analysts predict that the film will step into the coveted 100 crore club in just a day, with the lion's share of profits coming in from the Telugu and the Hindi movie markets. The highly awaited magnum opus released in over 9,000 screens worldwide, with 6,500 screens in India, and exhilarated fans who rushed to the theatres to watch the film are all giving a big thumbs up to this movie. Advanced booking prices have already peaked at Rs 2,400 at PVR Delhi and $40 in the United States, breaking previous all records held by Sultan and Dankal. Now, that's not stopping frenzied fans from thronging theatres, all of them seeking answers to the most hotly debated question: why did Katappa kill Bahubali? Unbelievable movie and totally international level. It will be going to very higher side. No one can. And that's all in Northeast Prime. Thanks for watching.
নমস্কাৰ বিশেষ এঘণ্টালৈ আপোনাক স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা দৰ্শক আজি আমি দুখন চিনেমাৰ বিষয়ে আলোচনা কৰিম আমাৰ আলোচনা কালত এখন হৈছে বাহুবলী টু দ্য কনক্লুজন আনখন হৈছে আমাৰ অসমৰ স্থানীয় ছবি লোকেল কুংফু 2 দুইখন চলচ্চিত্ৰৰ কিছু আমি মিলাবলৈ চেষ্টা কৰিম কেনেধৰণৰ বাজেট বা কেনেধৰণৰ হিচাপ নিকাচ বা কেনেধৰণৰ সঁহাৰি এই সকলো বিষয় আমি বিতংভাৱে পুংখানুপুংখৰ ওপৰত আলোচনা কৰিম এটা কথা স্পষ্ট যে বাহুবলী টুৰ সৈতে লোকেল কুংফু ৰিজাব নোৱাৰি বাহুবলী টু ভিএফএক্সৰ প্ৰয়োগ বা কাৰিকৰী কৌশলৰ প্ৰয়োগ যথেষ্টভাৱে কৰা হৈছে 250 কোটি টকা তাত ব্যয় কৰা হৈছে আৰু লোকেল কুংফুৰ বাজেট মাত্ৰ 30 লাখ টকা কিন্তু লোকেল কুংফুত প্ৰভাৱ পেলাইছে বাহুবলী টু এই কনক্লুজনে বাহুবলী কনক্লুজনে লোকেল কুংফুৰ যি চলচ্চিত্ৰ গৃহত চলি থকা অৱস্থাৰ সেই অৱস্থাতেই প্ৰভাৱ পেলাইছে লোকেল কুংফুক বহুতে বাদ দিছে একাংশ চলচ্চিত্ৰ গৃহৰ মালিকে কিয় বাদ দিছে সেই সকলো বিষয় আলোচনা কৰিম ইয়াত বিজনেছৰ কথাও আছে মাৰ্কেটিঙৰ কথাও আছে কিন্তু তাৰ পূৰ্বে আমি ক'ব বিচাৰিছোঁ দৰ্শকসকলক লোকেল কুংফু যিখনে প্ৰথম অৱস্থাত যথেষ্ট সঁহাৰি লাভ কৰিছিল পাৰ্ট 1 আৰু পাৰ্ট 2 খন ৰিলিজ হোৱা মাত্ৰ এসপ্তাহ হৈছে আৰু ইতিমধ্যে দৰ্শকৰ ব্যাপক সঁহাৰি লাভ কৰিছে সেই ছবিখনৰ কিছু দৃশ্যাংশ আগবঢ়াই লৈছোঁ তাৰ পাছতে আমি ছবিখনৰ কলা কৌশলীৰ সৈতে কথা পাতিম মোহন মই নন ভাইলেন্সত বিশ্বাস ৰাখো আচ্ছা কালিটো বৰ ভাইলেন্স দেখাই আছিলি আমাৰ ওপৰত এতিয়া তয়ে ফেসলা কৰ যে টুক কিডনেপ কৰো নে টু ডেড বডি বিকু ডায়লগ কেনে ও গুড ওয়ান বাবা পুলিশ তই চকলেট মাৰিলে বাবা আমকে ধৰিয়া তই যদি ফাইটিং জানই তে দৌৰালি কেলে ডুপ্লিকেট क्या बस ये डुप्लीकेट है কি বকি আছ উইলিয়াম দা কেছটো বুজাই দিছোঁ এয়া হ'ল গুৱাহাটীৰ সাব ইন্সপেক্টৰ অৰুণ মোহন আৰু টিভি কেমেৰামেন দীপ আৰু এয়া হ'ল তেজপুৰত থকা সিহঁতৰ জজা ভাই তৰুণ মোহন আৰু দীপু চিকেন বনাবি কাৰ্বি ষ্টাইল পনাম তোৰ গিটাৰ দি দিও নে উত্তম দাক নাই শিকিমতো আঙুলি বিষাই কিন্তু এই দুজনে সেই দুজনৰ কথা নাজানে গুৱাহাটীৰ অৰুণ মোহন আৰু দীপে মাৰ্চিয়েল আৰ্টছ জানে তেজপুৰৰ তৰুণ মোহন আৰু দীপে বেডমিণ্টন চেছ কেৰম স্ক্ৰেবল আদি কিবা কিবি জানে ইয়াক কিডনেপ কৰাৰ আগতে মুখ মাৰিব লাগিব গুৱাহাটীৰ দুজন গুণ্ডাৰ পৰা পলাই তেজপুৰ পায়হি আৰু তাৰ পিছত আৰম্ভ হয় তামাম কনফিউজন আৰু তামাম একশ্যন ইফাল কি চাই আছ ৰ তুমি কোন মোহন তোক মই কি বুলি ভাবিছিলো আৰু তই কি ওলালি ছি বন্ধু তই ভাঙৰ গুদামৰ চাবি পালি নেকি কৰবাত বেলেগ কাষ্টমাৰ বিচাৰি লওক এদিনত নতুন কাষ্টমাৰ মই ক'ৰ পৰা পাম এই চাৰিওজন কেইবাটাও গুণ্ডা গেঙৰ পাল্লাত পৰে বিজয়ন গেং বাট মালচাল বাদে আৰু কামত লাগ ৰাহুল গেং তই কিডনি বিক লিভাৰ বিক ব্ৰেইন বিক জি বিক বিকি থাক ৰাজ গেং আচ্ছা ঠিক আছে মই আগত পজিটিভ আছিলো কিন্তু এতিয়াতো নহয় প্ৰেম গেং নাম আজি কোনো গাড়ী না চলে সিড গেং আবে ইয়াৰ লেভেল চাবে আৰু বিকু এণ্ড বব আৰু সিহঁতৰ বছ पंछी बाबा सुखी रहो माय डियर तुम लोग उसके पति का पीछा करो और जब भी किसी लड़की के साथ दिखे उसकी फोटो खींचना বাকিখিনি আপোনালোকে হলতে চাই ল'ব এইবাৰ ইউটিউব হোৱাটছএপ ডাউনলোড কতো নাপায় টিভি চেনেলতো নাপায় তই মামা ভাগিনৰ কথা শুনা নাই ইহঁত দুটাৰ এটাই তহঁত ছটাক কৰি দিব গম পাইছ নাই লোকেল কুংফু টুৰ 2 মিনিটৰ এটা ট্ৰেইলাৰ আৰু তেওঁলোকে কোৱাৰ দৰে আমিও কৈছোঁ এবাৰ হোৱাটছএপ ডাউনলোড অথবা ইউটিউবত দেখিবলৈ নাপাব টিভি চেনেলতো দেখিবলৈ নাপাব কেৱল হলত যাব লাগিব হলত গ'লেহে আপোনালোকে সম্পূৰ্ণ মনোৰঞ্জন লাভ কৰিব পাৰিব হাস্যৰস কিমান ঘটিয়া চিনেমা আমি সেই সকলো কথা জানিম কলা কৌশলীসকলৰ সৈতে কিন্তু যিসকল দৰ্শক উপস্থিত হৈছিল চিনেমা হলৰ ভিতৰত সেই ক্ৰাউডৰ দৃশ্য আমি দেখুৱাম চিনেমা হলত অগণন দৰ্শকে ভিৰ কৰিছিল এই ছবিখন উপভোগ কৰিবলৈ কাৰণ প্ৰথমখন যিখন ওলাইছিল লোকেল কুংফু 1 সেইখনে যথেষ্ট সমাদৰ লাভ কৰিছিল বা জনপ্ৰিয়তা লাভ কৰিছিল আৰু হলৰ ভিতৰত লোকেল কুংফু চোৱাৰ মুহূৰ্তত এইসকল দৰ্শক আমি দেখুৱাইছোঁ এসপ্তাহ মাত্ৰ হৈছে ৰিলিজ হোৱা আৰু এনেধৰণেই প্ৰতিদিনে এই দৰ্শকৰ ব্যাপক ভিৰ পৰিলক্ষিত হৈছে প্ৰতিটো হলতে এইসকল দৰ্শক তেওঁলোকৰ হৰ্ষোল্লাস তেওঁলোকৰ আনন্দ উৎসাহ লোকেল কুংফুটো উপভোগ কৰাৰ পাছত যথেষ্ট আনন্দিত যথেষ্ট উৎসাহী আৰু পেছা বসুল বুলি তেওঁলোকে কৈছে যিখিনি টকা ব্যয় কৰি তেওঁলোকে হলৰ টিকট ক্ৰয় কৰিছিল সেই সকলো টকাৰে হিচাপ লাভ কৰিছে বা সম্পূৰ্ণ মনোৰঞ্জন লাভ কৰিছে এইসকল দৰ্শকে এম্বিয়েন্স সহকাৰে দৃশ্যসমূহ আগবঢ়াইছোঁ
guys enjoyed the film, right? যুৱ প্ৰজন্মৰ মাজত বিশেষভাৱে জনপ্ৰিয়তা লাভ কৰিছে এই ছবিখনে আমি এই ছবিখনৰ সহযোগী পৰিচালক অনুপম বৈশ্যক আমন্ত্ৰণ জনাইছিলোঁ ষ্টুডিঅ'লৈ তেওঁ আহি বৰ্তমান উপস্থিত হৈছেহি আমাৰ মাজত আপোনাক স্বাগতম জনাইছোঁ আৰু আনসকল যি কলাকুশলী আছে তেওঁলোকৰ আমি কথা পাতিম কিন্তু প্ৰথমটো কথা যে সমাদৰ আপোনালোকে লাভ কৰিছে দৰ্শকসকলে কি কৈছে দৰ্শকসকলে কৈছে যে আমি বহুত বছৰৰ পৰা এনেকুৱা এখন অসমীয়া চিনেমাত দেখি পোৱা নাছিলোঁ য'ত আৰম্ভণিৰে পৰা হাঁহিছোঁ শেষলৈকে সেই হাঁহিটো কণ্টিনিউ হৈছে ট্ৰেইলাৰত আপোনাকো দেখাবলৈ আমি হয় নিশ্চয় আপুনি অভিনয় কৰিছে নিজে অকণমান কৰিছিলোঁ বৰ ডাঙৰ হেৰি নহয় মই জাষ্ট নেৰেটৰ হিচাপে অসমীয়া শ্বেক্সপিয়াৰ হৈ ওলাইছিলোঁ আচলতে আৰু দৰ্শকে অত্যন্ত ভাল পাইছিল কাৰণ এই যিটো মিক্সচাৰ মাৰ্চিয়েল আৰ্টছ আৰু কমেডিৰ যিটো মিক্সচাৰ সেইটো আচলতে ভাৰতবৰ্ষতে দেখিবলৈ নাই তেনেকুৱা ধৰণৰ চিনেমা লোকেল কুমফুখন প্ৰথম চিনেমা আছিল ইণ্ডিয়াৰ মাৰ্চিয়েল আৰ্টছ কমেডি আৰু ছেকেণ্ডখন বনাওঁতে সকলোৰে সকলোৱে আগ্ৰহেৰে বাট চাই আছিল যে কেতিয়া আহিব আমালৈ ফোন আহে মেছেজ আহে আচলতে সেই অনুৰাগীখিনিক দিবলৈ আমি ছবিখন বনাইছিলোঁ তেওঁলোকৰ আকাংক্ষাক পূৰ্ণতা দিবলৈ আমি ছবিখন বনাইছিলোঁ আৰু কৈ বৰ ভাল লাগিছে আজি যে ইমান বেছি সমাদৰ পাইছোঁ প্ৰতিদিনে আমালৈ মেছেজ আহি আছে ফেচবুকত পোষ্ট আহি আছে হোৱাটছএপত আহি আছে কলছ আহি আছে যে অমুকত হাউচফুল তমুকত দৰ্শকে চিঞৰি মাটিত বাগৰি হাঁহিছে চকীত একদম জঁপিয়াই হাঁহিছে কোনোবাই কৈছে মোৰ কাষত এজনী ছোৱালী বহিছিল তেওঁ মোৰ গাতে হালি পৰিলে এনেকুৱা ধৰণৰ কমেণ্টছ আৰু এইবোৰ আমাৰ সেই অনুৰাগীসকলে আমালৈ পঠিওৱা তেওঁলোকে যেনেকৈ হলত উপভোগ কৰিছে ছবিখন তাৰ পৰা আৰু যেতিয়া আমি নিজে চাবলৈ গ'লোঁ আমি গুৱাহাটীৰ বিভিন্ন হলত চাবলৈ গৈছোঁ আমি মঙ্গলদৈলৈকেও গৈছোঁ আৰু প্লেন আছিল যাবলৈ সেইবোৰ হয়তো নহ'বগৈ কিয় নহ'ব ক'ম বাৰু পিছত আমি ক'ব পাৰোঁ নেকি যে এইখন অসমীয়া চিনেমা বা এইখনেই হয়তো ভাৰতবৰ্ষৰ প্ৰথমখন চিনেমা যিখন চিনেমা পাইৰেচিৰ কবলত এতিয়ালৈকে পৰা নাই খবৰটো সত্য নেকি পাইৰেচিৰ কবলত এতিয়ালৈকে পৰা নাই অসমীয়া ছবি পাইৰেচি নহয় সাধাৰণতে যোৱাবাৰ হৈছিল এইকাৰণে হৈছিল যে আমি হলত ছবিখন দিয়াৰ আগতে কিছুমান আমাৰ শুভাকাংক্ষীক ছবিখন দেখুৱাইছিলোঁ যেতিয়া ছবিখন কমপ্লিট হোৱা নাছিল তেওঁলোকক দেখুৱাইছিলোঁ যে আপোনালোকে কিবা আমাক সহায় কৰিব পাৰিব নেকি এইখন কমপ্লিট কৰি দৰ্শকৰ ওচৰলৈ লৈ যোৱাত তো তাৰে মাজৰে কোনোবা এজন দুজন হয়তো ইৰেছপনচিবল আছিল তেওঁলোকে শ্বেয়াৰ কৰিব আৰম্ভ কৰিলে আৰু ডিজিটেল মিডিয়ামত এইটো অত্যন্ত সহজ হৈ পৰে যে মোৰ পৰা যদি আপোনালৈ ছবিখন যায় পেন ড্ৰাইভত বা মোবাইলত বা লেপটপত তাৰপিছত ছবিখন ঘৰে ঘৰে গৈ পাওঁতে খুব কম সময় লাগে তেনেকৈ গুচি গ'ল হয় সেইখিনি কথাও আমি আলোচনা কৰিম কিন্তু এইবাৰ কাৰিকৰী কিছু উন্নত প্ৰযুক্তিবিদ্যাৰ ব্যৱহাৰ আপোনালোকে কৰিছে নেকি কাৰণ যোৱাবাৰ আমি দেখিবলৈ পাইছিলোঁ কেমেৰাৰ কামত কিছু লুফলছ আছে কিছু বুলি কৈছোঁ আমি সেইখিনি বাৰু সাধাৰণ দৰ্শকে কোনো গুৰুত্ব দিয়া নাছিল কাৰণ কাহিনী অতি উপভোগ্য আছিল আৰু হাস্যমধুৰ আছিল এইবাৰ আমি সেইখিনি অলপ ডেভেলপমেণ্ট তাৰ ক্ষেত্ৰত দেখিবলৈ পাইছোঁ নেকি কৈছে ৰাইজে আৰু আমি নিশ্চয় চেষ্টা কৰিছিলোঁ আমি সেইখন আছিল 4 বছৰ পিছত পাৰ্ট 2 বনাইছোঁ চ' 4 বছৰত মানুহে অলৰেডি বহুত ক্ষেত্ৰত বিভিন্ন ধৰণৰ ডেভেলপমেণ্ট হয় মানুহৰ গতিকে আমিও বহুত শিকিছোঁ শিকি পাৰ্ট 2খন বনাওঁতে আমি সেইবোৰ দিশ আমি ৰাখিছিলোঁ যোৱাবাৰ যি আমাৰ